semangat ini mulai aja sebetulnya bu. Yang gak boleh mau dunia orang kita yang bisa ya Gigi bapak mau kasih nama apa? Kau kira kau masih lebar? Hui, mula pala mohon. Iki mupane, mukerong Kau tak boleh berbual kok. Kau tak boleh berbual kok. Kau tak boleh berbual kok. Kau tak boleh berbual kok.
আছে না ধুনিয়া লড়াই ভালেও এবার গাব লাগে মোর কারণে ও ধুনিয়া লড়া টুকি নহ মোর একদম নাচকুড়িয়া লড়া ভর্তি হয়েছে মরা কথা বাৰু যিয়ে নহওক সকলে সহজ কৰিলে বিৰাট ভাল পাম বিৰাট ধুনীয়া ধুনীয়া ৰাইজ উপস্থিত আছে ইয়াত আছে আমাৰ মাজত সকলোকে ধন্যবাদ কি গাবলৈ লৈছোঁ কিন্তু মই এটা কথা ক'বই লাগিব যে ল'ৰাতকৈ কিন্তু মৰাণত ছোৱালী বেছি আগবাঢ়ি আছে ঠিক আছে মাজ নাই নেকি নাই বঢ়াই ঠিক আছে মই চাই আছোঁ ইয়াৰ পৰা যিয়ে আগবাঢ়িব মই তেওঁকে আগবঢ়া বুলি কৈ দিম দেই